Hello friends, welcome to our YouTube channel Assamese Study. আজি আমি কথা পাতিম SSC GD কনষ্টেবলত 25271টা পদত এপ্লাই কৰিবলৈ হলে আপোনাৰ ফটো আৰু সিগনেচাৰ কেনেকৈ মোবাইলৰ সহায়ত বনাব পাৰি। ফটো সিগনেচাৰ আজি সম্পূৰ্ণ প্ৰসেস আজিৰ ভিডিঅ'ত দেখুৱাম। সো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আপোনালোকে ইয়াত দেখিবলৈ পাইছে 1 or 8 ৰিসেন্ট স্ক্যান্ড কালাৰ পাসপোৰ্ট সাইজ ফটো কালাৰ পাসপোৰ্ট সাইজ কালাৰিং ফটো হ'ব লাগিব আৰু not more than 3 months old from the date of publication of the notice of examination আৰু 3 মাহতকৈ বেছি পুৰণা হ'ব নালাগিব ফটোখন আৰু আপোনাৰ ফটোখন JPEG ফৰমেটত হ'ব লাগিব আৰু পাসপোৰ্ট সাইজৰ 20 পৰা 50 KB ভিতৰত হ'ব লাগিব আৰু ফটোখনৰ weight হ'ব 3.5 cm আৰু height হ'ব 4.5 cm আৰু ফটোখনৰ ওপৰত ক্লিয়াৰলি যিদিনাখন আপুনি ফটোখন কেপচাৰ কৰিছে সেইদিনাখনৰ ডেট মেনশন কৰা থাকিব লাগিব নহলে ৰিজেক্ট কৰিব এপ্লিকেশন ফৰ্মখন। ইয়াৰ পিছত সিগনেচাৰ স্ক্যান JPEG ফৰমেট 10 to 20 KB সিগনেচাৰ JPEG ফৰমেটত হ'ব লাগিব। KB থাকিব 10 ৰ পৰা 20 আৰু হাইট থাকিব 2.0 cm আৰু weight থাকিব 4 cm। সো এতিয়া বলক আমি কেনেকৈ মোবাইলৰ সহায়ত আমি ফটো আৰু সিগনেচাৰ বনাব পাৰি এইখিনি চাম। আপুনি আপোনাৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ল'ব, সাৰ্চ কৰি দিব researcher.com আৰু সাৰ্চ কৰি দিব। ইয়াৰ পিছত ইয়াত দেখিবলৈ পাইছে প্ৰথম যিটো ওয়েবসাইট আছে এইটোতে ক্লিক কৰি দিব। ইয়াৰ পিছত তিনিটা অপচন দেখিবলৈ পাব। লাষ্টৰ যিটো 3 নম্বৰ যিটো অপচন আছে তাত ক্লিক কৰিব, ক্ৰিয়েট কাস্টম ৰিক্ৰুটমেন্ট ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত ইয়াত দেখিবলৈ আছে প্লিজ ইনপুট সাম ৰিক্ৰুটমেন্টছ ফাৰ্ষ্ট। প্ৰথমতে আপোনালোকে ইয়াত থকাখিনি ফিল আপ কৰিব লাগিব। তাৰ পিছত ইয়াত যেটো প্ৰথমতে দেখিবলৈ পাইছে ওপেন লিংক এইটো অন হ'ব। প্ৰথমতে এইখিনি ফিল আপ কৰি লৈছো। ইয়াত এক্সাম্পল দেখিবলৈ পাইছে 72 আপুনি দিব পাৰে 72 ইয়াৰ পিছত সেন্স ৰিজল্যুশন পিক্সেল আমাৰ যেহেতু সেন্টিমিটাৰত লাগিব সেই কাৰণে আমি সেন্টিমিটাৰটো দিম। ইয়াৰ পিছত দেখিবলৈ পাইছে weight ফটোৰ weightটো আছিল আপোনাৰ 3.5 cm 3.5 cm ইয়াৰ পিছত হাইটটো আছে 4.5 cm ফটোৰ কাৰণে বনাই আছো 4.5 cm। ইয়াৰ পিছত ইয়াত দেখিবলৈ পাইছে চেঞ্জ ফৰমেটটো আমাক লাগিব JPEG কৰি ল'ব। ইয়াৰ পিছত মেক্স ফাইল সাইজ যেহেতু আমাক হাইষ্ট ফটোটো আমাৰ 20 পৰা 50 KB ভিতৰত হ'ব লাগে সেই কাৰণে আমি ইয়াত 50 KB দি দিম 50। এইখিনি ফিল আপ কৰাৰ পিছত ইয়াত ওপৰত দেখিবলৈ পাইছে ওপেন লিংক ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে প্লিজ আপলোড ইয়োৰ ফটো ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত ব্ৰাউজাৰত ক্লিক কৰিব। ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে ইয়াত আপুনি ৰোটেট বা ক্ৰপ কৰিব পাৰে। ইয়াৰ পিছত আপুনি ডাউনলোড অপচনটোত ক্লিক কৰিব আৰু অলপ সময় ৰখিব। ইয়াৰ পিছত আপুনি ওপৰত থকা 3 ডটত ক্লিক কৰিব। ইয়াৰ পিছত ডাউনলোডত ক্লিক কৰিব।
ইয়াত দেখিবলৈ হৈছে এইখন আপোনাৰ ফটো ইয়াত দেখিবলৈ পাব ইয়াৰ পিছত আপুনি 3 ডটত ক্লিক কৰিব 3 ডটত ক্লিক কৰি ওপেন উইথত ক্লিক কৰিব ওপেন উইথত ক্লিক কৰাৰ পিছত আপোনালোকৰ ফটো এডিট কৰা যিকোনো এটা এপ হলে হ'ব মোৰ স্নেপচিট আছে স্নেপচিটত ভাল হয় এই কাৰণে মই এটোত এডিট কৰিছো ইয়াত গৈ হেনে টুলছত যাব টুলছত গৈ দেখা পাব ইয়াত টেক্সট ইয়াত ক্লিক কৰিব ইয়াৰ পিছত M3 বুলি এটা অপচন আছে M3 ত ক্লিক কৰিব তাৰ পিছত ফটোখনত ডাবল ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো ক্যাপচাৰ কৰা ডেট হেতু বহাই দিব ওকে ক্লিক কৰিব ইয়াৰ পিছত এটো তলত বহাই দিব আপোনালোকে ডেটৰ কালাৰ চেঞ্জ কৰিব পাৰে ইয়াৰ পৰা ইয়াৰ পিছত ৰাইটত ক্লিক কৰি দিব ইয়াৰ পিছত এক্সপৰ্টত ক্লিক কৰিব ইয়াৰ পিছত এক্সপৰ্ট মাৰি দিব ফটোখন সেভ হৈ গৈছে এতিয়া আপোনালোকে চাব পাৰে গ্যালাৰীত গৈ ফটোখন চাব পাৰে ইয়াত ডিটেইলছৰ পৰা 50 KB সো 49 হৈছে অসুবিধা নহয় একো ইয়াৰ পিছত আকৌ আপুনি সিগনেচাৰ টো বনাবলৈ হলে আকৌ সেই লিংকত যাব লাগিব ইয়াত থকাখিনি ফিল আপ কৰিব ইয়াত 70 দিলো ইয়াৰ পিছত সেন্স ৰেজুলেচন সেন্টিমিটাৰত দিব আৰু সিগনেচাৰৰ ওয়েটটো আছে 4 সেন্টিমিটাৰ 4 দিব ইয়াৰ পিছত হাইটটো আছে হাইটটো 2 সেন্টিমিটাৰ 2 দিব 4 2 ইয়াৰ পিছত সেন্স ফৰমেটটো চেঞ্জ কৰিব JPEG দিব ইয়াৰ পিছত মেক্স ফাইল সাইজটো 20 দিব ইয়াৰ পিছত আকৌ ওপৰত যাব অলপ ওপৰত গৈ ওপৰ লিংকত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপলোড ফটোত ক্লিক কৰিব ব্ৰাউজাৰত ক্লিক কৰিব ইয়াৰ পিছত মই ৰাখিব ইয়াৰ পিছত ইয়াত দেখিবলৈ পাইছে আপুনি ৰোটেট ক্ৰপ কৰিব বিচাৰে তেতিয়া হলে কৰিব পাৰে মই ক্ৰপ কৰিছো ইয়াৰ পিছত ডাউনলোড অপচনত ক্লিক কৰিব ওপৰত থকা অলপ সময় ওয়েট কৰিব সো ফ্ৰেন্ডস আজিৰ ভিডিওটো এইখিনিয়ে ভিডিওটো চাই ভাল পালে লাইক কৰিব আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অহা ভিডিওত আপুনি মোবাইলৰ সহায়ত কেনেকৈ SSC GD এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ প্ৰসেস দেখুৱাম সো চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ জয় অসম